শিৱসাগৰ জিলাত দিচাং নদীৰ বাঁহনি পানীয়ে বহু এলেকা প্লাৱিত কৰি ৰাখিছিলে বিগত কেইবাদিন ধৰি বৰ্তমান জলস্তৰ হ্ৰাস পাইছে যদিও কিন্তু এই বানপানীয়ে বাৰুকৈ ক্ষতিগ্ৰস্ত কৰি থৈ গ'ল শ শ পৰিয়ালক আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱ শিৱসাগৰৰ ডিমৌ সমষ্টিৰ মাজমেলীয়া গাঁৱত আৰু এই গাঁওখনতো সম্পূৰ্ণ কৃষি খেতি বাম খেতি নষ্ট কৰি থৈ গ'ল ইয়াৰ উপৰি বহু ক্ষয় ক্ষতি হ'ল মই দেখুৱাইছোঁ ইয়াৰ এটা পৰিয়ালৰ মাত্ৰ মই এটা উদাহৰণ দেখুৱাব বিচাৰিছোঁ এইবিলাক যি অমিতা গছ দেখিছে অমিতা গছ এইধৰণেই পানীত থকাৰ পিছত গেলি এনেধৰণে পৰি গ'ল সেইদৰে কুন্দুলি

জীৱ জন্তু খিনি আমি থবলৈ জেগা নোখোৱা হল ৰাস্তাত পানী ঠায়ে ঠায়ে আপোনালোকে দেখিছে নৈফালৰ পৰা সোঁত বৈ কেনেকৈ পানী পথাৰলৈ গৈছে শাক পাচলি ধৰক টেঙা অমিতা এয়া কুন্দুলি বা ভোল ইত্যাদি বহুত বস্তু এতিয়াও শাক পাচলি আমি খাবলৈ পাই আছিলো পানীয়ে যিখিনি চব মানে লৈ গুচি গল কিছুমানে কিছুমান এতিয়া আমাৰ নৱহতৰ ঘৰ কল বেৰ পুৰা পানী আপোনাৰ মানে মাৰি দিলেহি সুতে মাৰি দিলেহি কেঁচা মাটি হেৰি কৰি বেৰ ভাঙি গল আৰু কিছুমান জীৱ জন্তু মানুহৰ উত্তৰাই লৈ গ'ল বহুত হাঁহ হওক কুকুৰা হওক লৈ গুচি গ'ল যিখিনি ধৰিব পাৰিলে হয় আৰু তাতে খোৱা বোৱা মানুহ কামলৈ যাবলৈ মতা মানুহ কামলৈ যাবলৈ অসুবিধা হয় ঘৰতে বহি দিবলগীয়া হল সকলোতো নাও ব্যৱস্থা নাই চৰকাৰে অ সকলো ফালৰ পৰা চৰকাৰে এনেকুৱা নৈ কিনাৰ মানুহ মানে গাঁৱৰ বিলাকৰ অকণমান তেওঁলোকে যদি চকু দিলে হয় ভাল হল হেতেন আৰু আমি কি কি খেতি নষ্ট হল আমাৰ ধৰি লওক এই কুন্দুলি আছে তাৰপিছত তাৰপিছত ভোট ভোট জলকীয়া আছিলে প্ৰায় ধৰি লওক এনে ভোল জিকা এনেকুৱাবোৰ দি থৈছিলে সেইবোৰ লোকচান হ'ল সেই তেনেকুৱা বস্তুখিনি বাৰাধান কৰা আছিলে বাৰাধানবোৰ ধৰি লওক এই দিচাঙৰ পানীয়ে এই কি বোলে পটকটো পৰি পিনি হেঁচা মাৰি ধৰিলে তেনেকুৱা হৈছে খেতি বহুত লোকচান হৈছে আমাৰ এতিয়া এতিয়ালৈ কিন্তু আহাৰ মাহ এতিয়া হাওনে সোমালে হাও নোমালে আমি আমি কঠীয়া পাৰিব পৰা নাই এতিয়ালৈকে কঠীয়া পোৱাটো ব্যৱস্থাই হোৱাই নাই পানীয়ে আছে খেতি কি হব তাকে এতিয়া আমাৰ খেতিয়ে আছিলে মূল জীৱিকাটো এতিয়া খেতি নাই কৰিবই পৰা নাই কঠিয়াই পাৰিব পৰা নাই এতিয়ালৈকে কথা ডুবি আছে মেটেকা সেইপিনে মেটেকা মেটেকা মেটকা খিনি বা আঁতৰি কিনে বতাহত আকৌ আতৰি গৈছে আকৌ বতাহ মেলি গুচি আহিব এইফালে পথ পৰিলে বাকী ছাগলী গৰু ছাগলী গৰুবোৰ ৰাস্তাৰ ওপৰত তুলি থৈছো আৰু কলপাত চলপা দি পি ৰাখিছো সেইবোৰতো তেনেকুৱা খাদ্য নহয় তথাপি এতিয়া খাই জীয়াই আছে আৰু কি হব বিচৰাৰ কথা কেনেকুৱা ধৰণৰ বোকা পানী খচি আছো ঘৰত ভাগি আদাই হৈছে বাম পানীয়ে আপোনাৰ ঘৰত কিবা ক্ষতি চৰকাৰে বাও কৈছিলো বাও গল তাৰ পাছত চৰকাৰে আজিলৈকে চৰকাৰী ঘৰ এটাও দিয়া নাই বহুত ধনী ভাল ভাল মানুহে ঘৰ পালে আমাৰ নবহতৰ মানে বেয়াও লাগে ঘৰ মানে নেপায়ে ঘৰ পাব লাগে লৈ গুচি গল আকৌ কি কৰিব দিয়া তেওঁলোকৰ যিটো কেঁচা ঘৰ আছিলে সেই ঘৰটো বৰ্তমান থাকিব নোৱাৰা অৱস্থা কৰি থৈ গল কাৰণ বেৰ এৰ ভিতৰ যিবিলাক বেৰ আছিলে সেইবিলাক এৰ বানত কেইবাদিনো ডুবি থকাত এ হাউলি পৰি গুচি গল